এই মুহূর্তত লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত 9গৰাকীকৈ জনপ্ৰিয় ইউটিউবাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে এগৰাকী অধিবক্তাই। তালিকাত কোন কোন আছে? ৰাজ্যত দিনক দিনে বৃদ্ধি পাইছে অনলাইন জুৱা খেল। যুৱ প্ৰজন্মক ধ্বংসৰ মুখলৈ ঠেলি দিছে একাংশ অনলাইন গেমে। এবাৰ ফোনতলি থানাত অসমৰ 9জনকৈ ইউটিউবাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তাই। অনলাইন জুৱা খেলিবলৈ প্ৰমোচন কৰাৰ বাবেই এজাহাৰ দাখিল কৰিলে অধিবক্তাগৰাকীয়ে। ধনৰ ৰূপত একাংশ ইউটিউবাৰে অনলাইন গেম খেলিবলৈ প্ৰমোচন কৰি যুৱ প্ৰজন্মক জুৱাৰ প্ৰতি আকৰ্ষিত কৰাৰ অভিযোগ উঠিছে। ইণ্ডিলাক নামৰ অনলাইন গেম এপছৰ প্ৰচাৰ কৰি যুৱ প্ৰজন্মৰ পৰা লাখ লাখ টকা লুটি লোৱাৰ অভিযোগ তুলিছে সচেতন ৰাইজে। উল্লেখযোগ্য যে ইউটিউবাৰ ইনজামামুল হক, পাখান আলী, ৰহিবুল, আৰিফুজ্জামান, ইলিমা বেগম, টুটু খান, চানিদৌল ইছলাম, নাজিমুল হক, হাছানুল হকৰ বিৰুদ্ধে সোণতলী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে। ইউটিউবাৰ কেইজনে বিভিন্ন ধৰণে প্ৰলোভন দি অনলাইন গেমটো ধন লগাই অসমৰ যুৱক যুৱতীসকলক জুৱা খেলাৰ প্ৰতি আকৰ্ষিত কৰাৰ বাবেই এজাহাৰ দাখিল কৰিছে। এতিয়া আটাইগৰাকীৰ বিৰুদ্ধে অসম আৰক্ষীক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তাৰ নূৰ আলম খানে বিহিত ব্যৱস্থা লোৱাৰ বাবে আহ্বান জনাইছে। এই মুহূৰ্তত লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত 9গৰাকীকৈ জনপ্ৰিয় ইউটিউবাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে এগৰাকী অধিবক্তাই। এতিয়া তালিকাত কোন কোন আছে? উল্লেখযোগ্য যে ইউটিউবাৰ ইনজামামুল হক, পাখান আলী, ৰহিবুল, আৰিফুজ্জামান, ইলিমা বেগম, টুটু খান, চানিদৌল ইছলাম, নাজিমুল হক, হাছানুল হকৰ বিৰুদ্ধে সোণতলী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে। ইউটিউবাৰ কেইজনে বিভিন্ন ধৰণে প্ৰলোভন দি অনলাইন গেমটোক ধন লগাই অসমৰ যুৱক যুৱতীসকলক জুৱা খেলাৰ প্ৰতি আকৰ্ষিত কৰাৰ বাবেই এজাহাৰ দাখিল কৰিছে। এতিয়া আটাইগৰাকীৰ বিৰুদ্ধে অসম আৰক্ষীক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তাই নূৰ আলম খানে বিহিত ব্যৱস্থা লোৱাৰ বাবে আহ্বান জনাইছে।